প্ৰশাসনত পৰিণত খোমটাইৰ কোটি টকীয়া এটা চৰকাৰী প্ৰকল্প বিশুদ্ধ খোৱা পানীত যোগানৰ বাবে দুহেজাৰ চৈধ্য চনতে খোমটাইৰ আধাৰ সত্ৰত নিৰ্মাণ কৰা হৈছিল গোলাঘাট কেন্দ্ৰীয় উন্নয়ন খণ্ডৰ লৌহ আৰু আৰ্চেনিক প্ৰশমনৰ সংযুক্ত পানী যোগান আঁচনি সত্তৰ কোটিতকৈও অধিক টকা ব্যয় সাপেক্ষে নিৰ্মাণ হোৱা প্ৰকল্পটো কিন্তু কাৰ্যক্ষম নহ'ল আদিকোপতি এতিয়া কেৱল মাত্ৰ ফুলদানীত পৰিণত হৈছে কোটি টকীয়া আঁচনি শৰাধ হ'ল কোটি কোটি টকাৰ চৰকাৰী ধন আমাকেই পানী যোগান আঁচনিটোৰ পৰা সবিশেষ পৰিৱেশ দেখুৱাব মৃদুষ্ন্ত বৰুৱাই হয় নিশ্চিতভাৱে চাওক চৰম প্ৰশাসনত পৰিণত হৈছে এটা চৰকাৰী অভিলাষী আঁচনি দুহেজাৰ চৈধ্য চনতে সমগ্ৰ খুমটাই সমষ্টিৰ বিশুদ্ধ খোৱাপানী যোগানৰ বাবে জনস্বাস্থ্য কাৰিকৰী বিভাগে এটা নিৰ্মাণ কৰিছিল আধাৰ সত্ৰত এটি বিশেষ অভিলাষী আঁচনি আৰু চাওক দুহেজাৰ চৈধ্য চনৰ পৰা আজি কোপতি মুকলি নহ'ল আৰু প্ৰায় সত্তৰ কোটিতকৈও অধিক টকা ব্যয় সাপেক্ষা এই যি নিৰ্মাণ কৰিছে এতিয়া চৰম প্ৰশসনত পৰিণত হৈছে এটা বৰ তলা ওলমি আছে আজিও আৰু দুহেজাৰ চৈধ্য চনৰ পৰা আজিলৈকে এই এনেদৰে বৰ তলা ওলমি আছে এই যি অভিলাষী আঁচনিটো এয়া চাওক গোলাঘাট কেন্দ্ৰীয় উন্নয়ন যি খণ্ডৰ লৌহ আৰু আৰ্চেনিক প্ৰশাসনৰ সংযুক্ত পানী যোগান আঁচনি চৰম প্ৰশাসনত পৰিণত হৈছে সকলোখিনি সম্পূৰ্ণ হ'ল প্ৰায় সত্তৰ কোটিতকৈ অধিক টকা ব্যয় হৈছিল সমগ্ৰ খুমটাই সমষ্টিৰ ৰাইজক বিশুদ্ধ খোৱাপানী যোগানৰ বাবে এই অভিলাষী প্ৰকল্পটো ইয়াতে স্থাপন কৰা হৈছিল যি আধাৰ সত্ৰত আৰু ইয়াৰ পৰা কিন্তু এতিয়ালৈকে সম্পূৰ্ণ সাজু হৈ থকাৰ পিছতো কিন্তু মুকলি কৰি দিয়া নহ'ল ৰাইজৰ বাবে আৰু যি ধোদৰ আলিত যিখিনি পাইপ পোতা হৈছিল সেইখিনিও বৰ্তমান খান্দি পেলোৱা হ'ল আৰু এক চৰম প্ৰশাসনত পৰিণত হৈছে আৰু বিশুদ্ধ খোৱাপানীৰ পৰা বঞ্চিত হৈ আছে খুমটাই ৰাইজ আৰু তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে দুহেজাৰ চৈধ্য চনতে এই প্ৰকল্পটো নিৰ্মাণ কৰা হৈছিলে কেনেদৰে কি হৈছিলে আৰু এতিয়া কি হৈ আছে ক'বলৈ ভাষা নাই আচলতে আমি দেখি দেখি আমনি লাগিছে যে এইটো চৈধ্য চনতে নিৰ্মাণ কৰিছে সত্তৰ কোটি ব্যয় সাপেক্ষে প্ৰথম আঠাৱন্ন কোটি পাছত এক্সটেণ্ড কৰিছে অলপ বিছ কোটিমান টকা গতিকে এই আঁচনি আচলতে পৰীক্ষামূলকভাৱে কেতিয়া আৰম্ভ কেতিয়াবা আৰম্ভ কৰিব পৰা হৈ গ'ল কিন্তু কথা হ'ল কি এতিয়া ইয়াত লহা পচি গৈছে ইয়াত এটা মেচিন ইয়াত মটৰ পৰি আছে প্ৰায় দহ লাখমান টকা বাহিৰত পৰিত্যক্ত অৱস্থাত আছে ইয়াত কোনো ধকা মেলাৰ ব্যৱস্থা কৰা নাই দুজন কৰ্মচাৰী আহে আৰু দহ মিনিটলৈ গুচি যায় গতিকে আমি ভাবোঁ যে এই আঁচনিটোৰ জৰিয়তে যিটো আশা কৰিছিলে খোৱাপানী ৰাইজে বিশুদ্ধ খোৱাপানী পাব এতিয়া জে জে এমৰ জৰিয়তে বিভিন্ন ঠাইত খোৱাপানী কেন্দ্ৰ ইতিমধ্যে নিৰ্মাণ কৰি খোৱাপানী পাইছে কিন্তু এই বৃহত্তৰ আঁচনিটোৰ পৰা বহুত মানুহে খোৱাপানী পোৱাৰ সম্ভাৱনা আছিল কিন্তু এতিয়া হোৱা নাই আৰু এইটো বিশেষকৈ এতিয়া ধদুৱালি অসম মালৰ অধীনত যে নিৰ্মাণ কৰিছে এই নিৰ্মাণ কৰাৰ কাৰণে তাত যিবিলাক পাইপ পতা হ'ল পাইপবিলাকে নিৰ্মাণ কৰটৰাই ধৰোৱা অসমৰ নিৰ্মাণ কৰটৰাই আচলতে কি কৰিছে গোটেই জে চি বি লগাই খুলি থান থান কৰি পেলাইছে এই খোৱাপানী পাবলৈ হ'লে আৰু দহ বছৰ লাগিব এইবিলাক ৰাজহুৱা সম্পত্তি নষ্ট হোৱা মানে সেই পাইপখিনি চেডেলি ভেদেলি গোটেই শেষ কৰি পেলোৱা মানে আমাৰ পইচা ৰাইজৰ পইচা এই ৰাইজৰ পইচা আচলতে চৰকাৰৰ শিতানৰ পৰা আহে কিন্তু আমাৰেই গৈছে গতিকে এই ব্যৱস্থাটোত অলপ মই ভাবোঁ যিবিলাক পাইপ তেওঁলোকে খনন কৰিছে আৰু লগালগ পাইপখিনি পোতাৰ ব্যৱস্থা কৰিব লাগে এতিয়া চেডেলি বেডেলি আৰু দহ বছৰ লাগিব গতিকে ৰাজ্যত এফালে জল জীৱন আঁচনিৰ জৰিয়তে কিন্তু গাঁৱে গাঁৱে বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা কৰিছে আনফালে ইয়াত কোটি টকীয়া অভিলাষী আঁচনি এনেই পৰি আছে হয় একদম নিশ্চিতভাৱে এইটো আমি দুখ প্ৰকাশ কৰিছোঁ আৰু অচিৰে ইয়াৰ ব্যৱস্থা আচলতে আমাৰ স্থানীয় বিধায়কে মানে পদক্ষেপ ল'ব লাগে একদম ভাল পদক্ষেপ ল'ব লাগে যাতে কোনো কাৰণত এইটো মানে বন্ধ হৈ নেথাকে কওঁ আৰু ৰাস্তাৰ বিশেষকৈ যিখিনি ধদুৱালিত যিখিনি ডাঙৰ ডাঙৰ ভীম পাইপ মানে ভীম পাইপ পেলালে খান্দি পেলালে সেইখিনি অতি শীঘ্ৰে তেওঁলোকে পোতাৰ ব্যৱস্থা কৰিব লাগে কোটি কোটি টকাৰ ব্যয়ৰে কিন্তু সকলোখিনি সাজু হৈ থকাৰ পিছতো এতিয়া প্ৰশাসনত পৰিণত হৈছে কি ক'ব প্ৰতিক্ৰিয়া হয় আচলতে আমাৰ কংগ্ৰেছ চৰকাৰৰ দিনতেই গৌতম ৰয় যেতিয়া আমাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰী আছিল তেখেতৰ দিনতে এই অনুষ্ঠানটি উদ্বোধন কৰা হেৰি কৰা হ'ল মানে আধাৰশিলা কৰা হ'ল তাৰপিছত এতিয়াতো সম্পূৰ্ণ ইতিমধ্যে অনুষ্ঠানটো হৈছে আপুনি জানো পাইপো পুতিলে এতিয়া পাইপখিনি আকৌ খান্দি পেলালে কিন্তু আমি এটা কথা বুজি পোৱা নাই যে ইয়াৰ কি অন্তৰালত কি আছে তাৰমানে আচলতে এই বিভাগে কি কৰি আছে তাৰমানে এই পানীখিনি আমি আচলতে আৰ্চেনিকমুক্ত যিটো খোৱাপানী ব্যৱস্থাটো আচলতে গোলাঘাট জিলাত এই খোৱা আৰ্চেনিক বেছি হোৱাৰ বাবে এই ব্যৱস্থাখিনি আমাক অলৰেডি কৰিছিলে কিন্তু এই ব্যৱস্থাটো আজিতো কিয় মানে এটা মানে পৰিত্যক্ত অৱস্থাত আছে সেইটো আমি আচলতে বৰ লক্ষণীয় বিষয় সেইকাৰণে আমি আপোনালোকৰ চেনেলৰ যোগেদি আজি বিধায়ক মহোদয়কে অনুৰোধ জনাওঁ যে এই অনুষ্ঠানটো যাতে আমাক কাৰ্যকৰী কৰি ৰাইজক যাতে খোৱাপানী ব্যৱস্থাখন কৰি দিয়ে তাই মই এটি অনুৰোধ জনাম অভিলাষী আঁচনিক ধন্যবাদ জ্ঞাপন কৰিছোঁ মিৰুষ মন্ত বৰুৱাই এই মুহূৰ্তত আমাক সেই পানী যোগান আঁচনিটোৰ পৰা পোনপটীয়াকৈ পৰিৱেশ দেখুওৱাৰ কথা